হেল্ল' ফ্ৰেণ্ড, এয়া অকণমান ফুৰি আহিছোঁগৈ আমি সন্ধিয়াৰ সময়ত। এওঁ গৈছে লগত আৰু সোণাহেঁতি আমনি কৰিলে খেলিবলৈ যায় খেলিবলৈ যাওঁ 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 বুলিতো আমি এতিয়া আহিছোঁ ভাটৌ পাচলি ইক' ৰিজৰ্ট। তো তাৰপৰা আমি দেখাম আপোনালোকক কি কি কৰে। এইবোৰ আহিয়ে লাগি গ'ল খেলা খেলাত ব্যস্ত। এজনী সোণামনো গৈ আছে, ইমান যে ভাল পায় জোলা খেলি নহয়। আৰু সোণাহেঁতি দুজনী লাগি গ'ল খেলাত চাপ মাৰি। তো এবাৰ নামি যে উঠিছে কি যে কৰিছে, আকৌ যাবলৈ উৎপাত লগত আকৌ তাইক উঠাই দিয়া হ'ল। উঠাই দি এতিয়া বাইকে খেলাবলৈ লৈছে। তো খেলাই আছে এয়া আকৌ এফালে বোলে খেলিবলৈকে ইমান ওখ নহয়, মোৰে ভয় লাগি গৈছিলে উঠিবলৈ। দেউতা চিনেমাটো সেয়া পৰি গ'ল। আৰু তাইও সঁচাকৈ ভয় খালে, ভয় খাই কেনে অকণমান খেলি কেনে আকৌ ঠাই নামি আহি দিয়ে। আৰু তাই বোলে খেলি কেনে খেলিছে আৰু কিছুমান অকণমান ব্ৰেকগ্ৰাউণ্ডটো দেখাই দিছোঁ। এইফালে আপোনালোকে আহিলে তো এয়া দেখিছে একদম পোৱালিবোৰ পৰা খেলি আছে। সন্ধিয়াৰ সময়ত সঁচাকৈ খেলিবলৈ অকণমান মানে আহিবলৈ ভাল দিন অলপ বেয়া হয়। তো আৰু গৰম যিহেতু পৰিছে আৰু এতিয়া খোৱাৰ পিছত বোলে যোৱাৰ আগত আৰু অলপ খেলি লয়, খেলি লওঁ বুলি সেয়া আকৌ দৌৰ মাৰিছে। তেহেঁতৰ মানে খেলি অকণমান সেয়া এতিয়া চোন আৰু আহোঁতে আহোঁতে এয়া ৰাতি হৈ গ'ল। ৰাতি হ'লত এতিয়া আকৌ ৰৈছে দোকানত। তো বাই বাই।